আৰু আজিৰে পৰা দুদিনৰ বাবে শিথিল কৰা হৈছে আন্তঃজিলা যাতায়াত। আজি আৰু কাইলৈ যাব পাৰিব এখন জিলাৰ পৰা অন্য এখন জিলালৈ। ব্যক্তিগত বাহনৰ লগতে যাব পাৰিব আপুনি এএছটিসি বাছেৰেও। দিনৰ ভাগতে গুৱাহাটীৰ পৰা উজনি নামনিলৈ চলিব এএছটিসিৰ বাছসমূহ। এখন বাছত অৱশ্যে 32 জন যাত্ৰীৰ বিপৰীতে নিব লাগিব 16 জনকৈ যাত্ৰীহে। redbus.com যোগে যাত্ৰীয়ে আগতীয়াকৈ বুকিং কৰিব লাগিব টিকট। হাইনথাইন বাহাল ৰখা হৈছে যাৰ বাবে নিশা অৱশ্যে যাতায়াতৰ চলাচল বন্ধ ৰখা হ'ব। গুৱাহাটী মহানগৰীত এই সময়ছোৱাত অৱশ্যে বন্ধ থাকিব চিটি বাছৰ চলাচল। আন্তঃজিলা বাছ সেৱা বন্ধ আছিলে। অহা 30 আৰু 31 তাৰিখে আন্তঃজিলা বাছ সেৱা অসম চৰকাৰে চলাবৰ কাৰণে অনুমতি প্ৰদান কৰিছে। গতিকে অহাকালি আৰু পৰহি দুদিন আমাৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ সেৱা থাকিব। আৰু এই সেৱাৰ ক্ষেত্ৰত আমাৰ যাত্ৰীসকলে redbus.inত অনলাইন বুকিং কৰি সেৱাৰ সুবিধা ল'ব পাৰে। ইতিমধ্যে 30 তাৰিখৰ কাৰণে প্ৰায় 51খন বাছৰ বুকিং ইতিমধ্যে হৈ গৈছে আৰু 31 তাৰিখৰ কাৰণে পুৰহি দিনাখনৰ কাৰণে 52খন বাছত ইতিমধ্যে অনলাইন বুকিং হৈ গৈছে। আৰু এই অহাকালি আৰু পুৰহি আন্তঃজিলা বাছ সেৱাটো থাকিব ৰাতিপুৱা 7টা বজাৰ পৰা দিনৰ ভাগত থাকিব। ৰাতি যিহেতু সান্ধ্য আইন আছে ৰাতি নৈশ সেৱা নাথাকে। লগতে গুৱাহাটীৰ যিটো চিটি বাছ চাৰ্ভিচ আমাৰ আছিলে গুৱাহাটীত চিটি বাছ সেৱা সম্প্ৰতি নাথাকে। যেতিয়ালৈকে চৰকাৰে নতুন নিৰ্দেশনা নিদিয়ে তেতিয়ালৈকে নাথাকে। আৰু আমি মানে সমূহ যাত্ৰীক আমি অনুৰোধ জনাব বিচাৰোঁ, তেখেতসকলে ইতিমধ্যে গম পায়ো আমাৰ বাছৰ ভিতৰত বা বাছৰ বাহিৰত ষ্টেচনত ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা, মাস্ক মানে সুন্দৰকৈ মাস্ক পৰিধান কৰি যাত্ৰা কৰা, হাত চেনিটাইজ কৰা, এই ধৰণৰ যিখিনি যাৱতীয় স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা আছে এইখিনি পালন কৰি সমূহ যাত্ৰীয়ে নিজে সুৰক্ষিত হৈ যাতে যাত্ৰা কৰে তাৰ কাৰণে আমি সমূহ যাত্ৰীক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।